নমস্কাৰ ছাৰ বাইদেউসকল, আন্তৰিক স্বাগতম জনাইছোঁ। দেশৰ লাখ লাখ ডিফেন্সৰ পেঞ্চনাৰৰ বাবে ORP2ৰ ওপৰৰ ডাঙৰ খবৰ এটা দিবলৈ ওলাইছোঁ যে ORP2ৰ এৰিয়াৰ দিব সেয়া স্থিৰাং কৰা হৈছে। লগতে ORP2ৰ এৰিয়াৰ আপোনালোকে কিমানকৈ পাব সেয়া জনাম। তাৰ আগতে এটা অনুৰোধ, আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি নটিফিকেশ্যন বেলটো অন কৰি ল'ব। ছাৰ বাইদেউসকল, আপোনালোকে ছাবস্ক্রাইব কৰিলে আমি পৰৱৰ্তী সময়ত ভিডিঅ' প্ৰদান কৰিবলৈ উৎসাহ পাওঁ। সেয়েহে সময় নষ্ট নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। ছাৰ বাইদেউসকল, আপোনালোকে ORP2ৰ এৰিয়াৰ কিমান পাব? ধৰা হ'ল আপোনাৰ বেচিক পেঞ্চন 9,000 টকা। আপোনাৰ নতুন বেচিক হ'ব লাগিছিল, আপোনাৰ বেচিক ৰিভাইজ কৰিব লাগিছিল 2019ৰ পৰা, আৰু আপুনি একেটা বেচিকে পাই আছে, যাৰ ফলত আপোনালোকে বেচিকটো কম পাইছে, লগতে DA আপোনালোকে কম পাই আহিছে। ছাৰ বাইদেউসকল, আপোনালোকে নতুন বেচিকত 17% DA পাব লাগিছিল, লগতে জুলাইৰ পৰা ডিচেম্বৰ 2021লৈ 31% DA পাব লাগিছিল। আপোনালোকে পুৰণা বেচিক মতেহে পাব, যিটো নতুন বেচিক মতে আপোনালোকে পাব লাগিছিল। ঠিক তেনেদৰে জানুৱাৰী 2022ৰ পৰা জুন 2022লৈকে 37% DA পাব, যিটো নতুন বেচিক মতে আপোনালোকে DAটো পাব লাগিছিল। আপোনালোকে জুন মাহলৈকে এৰিয়াৰ পাব লাগিছিল, কিন্তু আৰু 3 মাহ বাঢ়ি গ'ল, সেয়া জুলাই আগষ্ট ছেপ্টেম্বৰ, এই 3 মাহ ধৰি কেলকুলেশ্যন কৰা হৈছে। এয়া চাওক, যাৰ 9,000 টকা বেচিক পেঞ্চন তেওঁলোকে এৰিয়াৰ পাব 37,891.8 টকা, আনহাতে যাৰ বেচিক পেঞ্চন একুৰেট নিমিলিবও পাৰে তেওঁলোকে আইডিয়া কৰি ধৰি ল'ব। ধৰা হ'ল আমি ইয়াত 9,000 টকা ধৰিছোঁ, আনহাতে আন এটা ধৰিছোঁ 9,500 টকা, আনহাতে কাৰোবাৰ যদি 9,000ৰ পৰা 9,500ৰ ভিতৰত বেচিক পেঞ্চন থাকে, তেনেহ'লে আপোনালোকে এটা আইডিয়াত ধৰি ল'ব যে আপুনি ইমান টকা পাব। সেয়েহে এয়া চাওক, আমি আপোনালোকক দেখুৱাইছোঁ, যাৰ 10,500 টকা পেঞ্চন তেওঁ লাভ কৰিব 44,207 টকা, যাৰ 12,500 টকা তেখেতে লাভ কৰিব 52,627.5 টকা, আনহাতে যাৰ 13,000 তেখেতে লাভ কৰিব 54,732.6 টকা, যাৰ 15,000 তেখেতে লাভ কৰিব 63,153 টকা, আনহাতে যাৰ 14,000 তেখেতে লাভ কৰিব 58,942 টকা। এনেকৈ আপোনালোকে চাব, যাৰ আপোনাৰ 17,000 তেখেতে পাব 71,573.4 টকা, আনহাতে যাৰ পেঞ্চন 18,000 তেখেতে পাব 75,783.6 টকা। এনেকৈ আপোনালোকে চাওক, যাৰ 19,000, কাৰোবাৰ 20,000, 20,500, ধৰক আপোনাৰ পেঞ্চন 21,000, তেনেহ'লে আপুনি পাব 78,414.2 টকা, ধৰক আপোনাৰ 22,500 পেঞ্চন হ'ব পাৰে, আপুনি ইয়াত চাওক কিমান পাব। আপোনাৰ যদিহে 23,000 হয়, তেনেহ'লে আপুনি পাব 96,836 টকা, আপুনি এৰিয়াৰ লাভ কৰিব। আনহাতে আপোনাৰ যদি বেচিক পেঞ্চন 25,000 টকা হয়, তেনেহ'লে আপুনি লাভ কৰিব 105,255 টকা। আনহাতে আপোনাৰ যদি বেচিক পেঞ্চন 27,000 টকা হয়, তেনেহ'লে আপুনি লাভ কৰিব 113,675.4 টকা। এনেকৈ আপোনাৰ কিমান বেচিক পে হয় এয়া আপোনালোকে নিজে চাই ল'ব, এয়া আমি দিছোঁ। যদিহে আপোনাৰ বেচিক পে 28,500 টকা হয়, তেনেহ'লে আপুনি পাব 119,990.7 টকা। তাৰপিছত আমি দিছোঁ 29,000 টকা, আৰু ইয়াৰ পিছত আমি আগবঢ়াইছোঁ 30,000 টকা যদিহে আপোনাৰ বেচিক পেঞ্চন হয়, আপুনি পাব 126,306 টকা। আনহাতে আপোনাৰ যদি 30,500 টকা বেচিক হয়, আপুনি পাব 128,411 টকা। আনহাতে আপোনাৰ বেচিক যদি 31,000 টকা হয়, তেনেহ'লে আপুনি পাব 130,516.2 টকা আপুনি এৰিয়াৰ হিচাপে লাভ কৰিব। আপোনাৰ যদি
বেশি ইয়াতকৈ বেছি হয়, ধৰক আপোনাৰ 33,000 টকা, তেনেহ'লে আপুনি লাভ কৰিব 1,38,936.6 টকা। তাৰপিছত আপোনাৰ বেছিক যদি ইয়াতকৈ বেছি হয় আমি পৰৱৰ্তী আগবঢ়াইছোঁ, ধৰক আপোনাৰ বেছিক 36,000 টকা হ'লে আপুনি পাব 1,43,146.8 টকা। আপোনাৰ যদি বেছিক 35,000 টকা হয় তেনেহ'লে আপুনি লাভ কৰিব 1,47,357 টকা। আনহাতে আপোনাৰ বেছিক যদি 35,500 টকা হয় আপুনি লাভ কৰিব 1,49,462.1 টকা। আনহাতে আপোনাৰ যদি বেছিক 37,500 টকা হয় তেনেহ'লে আপুনি লাভ কৰিব 1,53,672.3 টকা। এয়া হ'ল আপোনালোকৰ ৱাৰপিটোৰ এৰিয়াৰ। ছাৰ বাইদেউসকল, আপোনালোকে ৱাৰপিটোৰ এৰিয়াৰ কিমানকৈ লাভ কৰিব সেয়া আমি এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাইছোঁ। যদিহে আপোনাৰ ভিডিঅ'টো চোৱাত অসুবিধা হৈছে তেনেহ'লে আপুনি ভিডিঅ'টো পষ্ট মাৰিও চাব পাৰিব। ছাৰ বাইদেউসকল, আপোনালোকে ৱাৰপিটোৰ টকাখিনি নিশ্চয় পাব। আপোনালোকে যদিহে ইমান দিন ধৈৰ্য ধৰিলে তেনেহ'লে আৰু কেইদিনমান নিশ্চয় ধৈৰ্য ধৰিব পাৰিব। যিয়ে নহওক, ছাৰ বাইদেউসকল, আপোনালোকৰ বাবে ভাল খবৰটো হ'ল এইটো মাহৰ 15 নাইবা 16 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকৰ এৰিয়াৰ টেবুলটো প্ৰকাশ পাব আৰু আপোনালোকে এইটো মাহৰ ভিতৰতেই আপোনাৰ যিমান এৰিয়াৰৰ টকা হয় সেয়া আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু এয়া নিশ্চিত হৈছে। চৰকাৰী কৰ্মচাৰীৰ লগতে পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ছাৰ বাইদেউসকল, আমি ইয়াতে এটা কথা জনাবলৈ ওলাইছোঁ যে আমি ইয়াত যিটো বেছিক ধৰিছোঁ সেইমতে আপোনাৰ বেছিক চেম টু চেম নিমিলিবও পাৰে। ধৰা হওক আমি ইয়াত ধৰিছোঁ 31,500, আন এটা আছে ধৰক 32,000 টকা। তেনেহ'লে ইয়াৰ মাজত যদি আপোনাৰ বেছিক হয় তেনেহ'লে আপুনি নিজে অনুমান কৰি ল'ব যে আপোনাৰ বেছিক কিমান হ'ব আৰু তেতিয়া আপুনি নিশ্চয় কিবা এটা আইডিয়া কৰিব পাৰিব যে আপুনি ৱাৰপিৰ টকাখিনি ইমান লাভ কৰিব পাৰিব। সেই গতিকে আমি এয়া উপস্থাপন কৰিছোঁ, আপোনালোকে নিশ্চয় ভিডিঅ'টো পষ্ট মাৰি চাই ল'ব। ধৰা হ'ল কাৰোবাৰ বেছিক যদি আপোনাৰ 30,000 টকা তেনেহ'লে তেখেতে লাভ কৰিব 1,26,306 টকা। ঠিক তেনেদৰে কাৰোবাৰ বেছিক যদি 80,000 টকা হয় তেনেহ'লে তেখেতে লাভ কৰিব 1,17,885.6 টকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।